হেল্ল' এভৰিৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ শিখাছ দিনলিপি চেনেলৰ এটা অন্য ৰেচিপিলৈ আজি মই খুৰমা ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ একেবাৰে সহজ ঘৰতে বনাবলৈ আৰু খাবলৈও পূৰা দোকানৰ দৰেই হয় আশা কৰিছোঁ আপোনালোকে আজি এই ৰেচিপিটো চাই ভাল পাব খুৰমা বনাবৰ কাৰণে ইয়াত মই দুকাপ ময়দা লৈছোঁ আৰু ময়দাখিনি ভালদৰে চালি লৈছোঁ ইয়াত এতিয়া অকণমান নিমখ দি দিছোঁ তাৰপিছত এতিয়া প্ৰথমতে মই ইয়াত তিনি চামুচ ৰিফাইন তেল দিছোঁ ৰিফাইন তেল দিয়াৰ পিছত এই ময়দাখিনিৰ সৈতে তেলখিনি শুকানে এনেকৈ খুব ভালদৰে মিক্স কৰি ল'ম ময়দাত তেলৰ পৰিমাণটো যেতিয়া সঠিক হয় তেতিয়াহে খুৰমাখিনি মচমচীয়া হ'ব গতিকে তেলৰ পৰিমাণটো সঠিককৈ হোৱাটো খুব দৰকাৰী ইয়াত এতিয়া মই আৰু এচামুচ ৰিফাইন তেল দি দিছোঁ অলপ কম যেন লাগিছে ভালদৰে গোটেইখিনি মিক্স কৰি লোৱাৰ পিছত ময়দাখিনিত তেলৰ জোখটো সঠিক হৈছে নাই চাবৰ কাৰণে এইদৰে মঠিয়াই এনেকৈ বল এটাৰ দৰে কৰি চাইছোঁ আৰু এইটো চাওঁ ভালদৰে বান্ধ খাই গৈছে আৰু লৰাই দিওঁতেও ভাঙা নাই তাৰমানে ময়দাখিনিত তেলৰ জোখটো ঠিকেই আছে যদি আপোনালোকে এনেকৈ বান্ধোতে ভালদৰে বান্ধ নাখায় তেতিয়া আৰু এক দুই চামুচমান ৰিফাইন তেল দি ভালদৰে মিক্স কৰি ল'ব এতিয়া ইয়াত মই এয়া একাপতকৈ অলপ কম নৰ্মেল পানী লৈছোঁ অলপ অলপকৈ পানী দি আটা মঠাৰ দৰে এইখিনি মঠি ল'ম আৰু মিশ্ৰণটো বহুত বেছি ঢিলাও হ'ব নালাগে আৰু বহুত বেছি টানো কৰিব নালাগে এয়া মোৰ ময়দাখিনি ভালদৰে মঠি লোৱা হৈ গ'ল আৰু মোৰ পানী একাপতকৈ অলপ কমকৈ লাগিলে পানীৰ যুগটো অলপ কম বা বেছি হ'ব পাৰে এতিয়া মই এখন সেমেকা কাপোৰ লৈছোঁ আৰু কাপোৰখনে এইখিনি ঢাকি প্ৰায় পঁয়ত্ৰিছ চল্লিছ মিনিটৰ কাৰণে এনেকৈ ৰাখি দিম তেতিয়া এইখিনি ভালকৈ ছেট হৈ যাব ময়দাৰ দৌৰটো ঢাকি ৰখা প্ৰায় পঁয়ত্ৰিছ চল্লিছ মিনিটমান সময় হৈ গ'ল এইখিনি এতিয়া কোমল হৈ আছে এতিয়া এখন মই বেলনা লৈছোঁ আৰু এইখিনি আৰু এক দুই মিনিটমান সময়ৰ কাৰণে ভালদৰে মুঠি লোৱাৰ পিছত এতিয়া সমানে মই দুভাগ কৰি লৈছোঁ তেতিয়া বেলিবৰ কাৰণে সুবিধা হ'ব এতিয়া এটা দ' বেলিবৰ কাৰণে উলিয়াই লৈছোঁ আৰু ইটো দ' সেমেকা কাপোৰখনৰ সহায়েৰে আকৌ এনেকৈ ঢাকি ৰাখিছোঁ নহ'লে বতাহ পাই এইটো ড্ৰাই হৈ যাব পাৰে আৰু তেতিয়াকৈ পিছত খুৰমাবিলাক ভাল নহ'বগৈ অলপমান শুকান ময়দা ছটিয়াই লৈছোঁ তেতিয়া বেলিবৰ কাৰণে সুবিধা হ'ব আৰু এইটো ৰুটি বা লুচিৰ দৰে পাতলকৈ বেলিব নালাগে ডাঠকৈ বেলিব লাগিব এই ৰুটিটো যদি পাতলকৈ ৰখা যায় তেতিয়া নিমকিৰ দৰেহে হ'বগৈ গতিকে এইটো ডাঠকৈ বেলি ল'ব আৰু এইটো মোৰ বেলা হৈ গৈছে এইটো চাওক মই ইমান ডাঠকৈয়ে ৰাখিছোঁ এতিয়া মই চুৰি এখনৰ সহায়েৰে মই দীঘলীয়া শ্বেপত কাটি যাম আপোনালোকে নিজৰ হিচাপমতে যিকোনো শ্বেপত কাটি ল'ব পাৰিব আৰু এতিয়ালৈকে যদি আজিৰেচিপিটো চাই ভাল পাইছে ভিডিঅ'টোত এটা লাইক কৰিব লগতে কমেণ্ট কৰিব আৰু শিখা দিললিপি চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ৰেচিপি ন'টিফিকেশ্যনবিলাক পাই থাকিব সেইদৰে খুৰমাখিনি মই এনেকৈ দীঘলীয়া শ্বেপতে কাটি লৈছোঁ তেতিয়া দেখিবৰ কাৰণেও ধুনীয়া লাগে আৰু কাটি হোৱাৰ পিছত যিখন প্লেটত ৰাখিম তাত এনেকৈ অলপ ময়দা সানি লৈছোঁ তেতিয়া পিছত উলিয়াবৰ কাৰণে সুবিধা হ'ব আৰু বাকী যিটো দৌ আছিলে ইটো দৌ মই এইদৰে বনাই এনেকৈ কাটি ল'ম এয়া মোৰ দুইটা দৌৰ পৰা গোটেইখিনি কাটি লোৱা ভালদৰে হৈ গ'ল আৰু মই কিমান ডাঠকৈ বেলিছোঁ এয়া দেখি ধৰিব পাৰিছে চাগে এতিয়া এইখিনি আমি ফ্ৰাই কৰি ল'ম এতিয়া গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু ইয়াত ৰিফাইন তেল দি দিছোঁ তেলখিনি মই একেবাৰে বেছি গৰম কৰা নাই তেলখিনি একেবাৰে মাইল্ড গৰম কৰিছোঁ ইয়াত এতিয়া অকণমান দি চাইছোঁ তেলৰ টেম্পেৰেচাৰটো ঠিকে আছে একেবাৰে কম গৰম কৰি লোৱাৰ পিছত এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি লৈছোঁ আৰু ইয়াত এইখিনি দি অলপ অলপকৈ দি এইখিনি ফ্ৰাই কৰি ল'ম একেবাৰে ল' ফ্লেমতে ফ্ৰাই কৰি ল'ম হাই ফ্লেমত ফ্ৰাই কৰিলে কি হ'ব ওপৰতো পটককৈ ৰঙচুৱা হ'ব কিন্তু ভিতৰতো গৈ ভালদৰে নিসিজেগৈ আৰু দিয়াৰ পিছত মই লগে লগে লৰাই দিয়া নাই এনেকৈ মই কেৰাহীখনকৈ অলপ এনেকৈ লৰাই দিছোঁ পাতল ৰঙচুৱা কালাৰ এটা হোৱালৈকে এইখিনি মই ফ্ৰাই কৰি ল'ম এনেকৈ ল' ফ্লেমতে বহুত বেছি এইখিনি ৰঙচুৱা কৰিব নালাগে এতিয়া হেতা এখনৰ সহায়ৰে এনেকৈ খুব লাহে লাহে লৰাই দিছোঁ আৰু চব ধুনীয়াকৈ এইখিনি ফুলিছেও এয়া মোৰ এইখিনি ভালদৰে ফ্ৰাই কৰি লোৱা হৈ গৈছে ভালদৰে ফ্ৰাই কৰি ল'লেহে পিছত খুৰমাবোৰ হোটেলৰ দৰে মচমচীয়া হ'ব আৰু মোৰ সময়টো ছয় সাত মিনিটমান লাগিলে এতিয়া এইখিনি এখন প্লেটত উলিয়াই লৈছোঁ আৰু ঠিক একেদৰে বাকী যিখিনি ফ্ৰাই কৰিব আছিলে সেইখিনিও মই একেদৰে ফ্ৰাই কৰি ল'ম এনেকৈ গেছৰ ফ্লেমটো ল'তে ৰাখিছোঁ এয়া মোৰ গোটেই খুৰমাৰখিনি ফ্ৰাই কৰি লোৱা হৈ গ'ল এতিয়া ছুগাৰ চিৰাপটো ৰেডি কৰিব লাগিব তাৰ কাৰণে মই এতিয়া একেটা জোখৰ কাপেৰে একাপ চেনি দিছোঁ যিহেতু দুকাপ ময়দা লৈছিলোঁ গতিকে ইয়াত একাপ চেনি দিছোঁ আৰু পানী মই আধা কাপতকৈ কমকৈ দিছোঁ এতিয়া গেছটো অন কৰি দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে ছুগাৰ চিৰাপটো ৰেডি কৰি ল'ম এই ছুগাৰ চিৰাপটো অলপ ডাঠ আৰু আঠা আঠা টাইপৰ দৰে কৰিব লাগিব মানে এডাল তাঁৰ বা ৰছীৰ দৰে কনচিষ্টেঞ্চিটো হ'ব লাগিব যিহেতু ইয়াত খুৰমাখিনি আমি ভালদৰে মিক্স কৰিব লাগিব এতিয়া ইয়াত আধা চামুচ ঘিউ দি দিছোঁ ঘিউ দিয়াৰ পিছত গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি লৈছোঁ অলপমান এইদৰে হাতত লৈ চাইছোঁ এয়া চাওক এডাল তাঁৰৰ দৰে হৈছে আৰু কনচিষ্টেঞ্চিটো পূৰা ডাঠ ডাঠ বা আঠা আঠা টাইপৰ হৈছে এতিয়া গেছটো অফ কৰি দিছোঁ আৰু যিখিনি ফ্ৰাই কৰি ৰাখিছিলোঁ গোটেইখিনি ইয়াত বাকী দি এতিয়া কণ্টিনিউ লৰাই থাকিব লাগিব খুব ভালদৰে মিক্স কৰি ল'লেহে ছুগাৰ চিৰাপখিনি চাৰিওফালে গাত লাগিব আৰু তেতিয়া একেবাৰে হোটেলৰ দৰে হ'ব এনেকৈ কণ্টিনিউ এনেকৈ লৰাই আছোঁ আৰু এইখিনি চাওক প্ৰায় হৈছে এয়া চাওক পূৰা মচমচীয়া হৈছে এয়া গোটেই কোমোৰাখিনি বনাই ললোঁ এতিয়া মই এটা আপোনালোকক এয়া ভাঙি দেখুৱাম আকৌ লগ পাম আপোনালোকক এটা নতুন ৰেচিপিৰ সৈতে আৰু আজিৰ এই ৰেচিপিটো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত ধন্যবাদ